হেল্ল' বন্ধুসকল, প্ৰথমতে মই ৱেলকাম কৰিছোঁ মোৰ লাৰ্ণিং এটিটিউডলৈ। বন্ধুসকল, প্ৰথমতে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ছাবস্ক্ৰাইব কৰি ল'ব, যদি নতুন হয় তেনেহ'লে ইউটিউবত গৈ লাৰ্ণিং এটিটিউড টিপি পিনে মোৰ চেনেলটো অ'পেন কৰি ইয়াতে মই জাষ্ট আপোনালোকক এক্সাম্পল দেখাই আছোঁ কেনেকৈ আপোনালোকে PDF ফাইলটো ডাউনলোড কৰিব পাৰে। ইয়াতে আপোনালোকে প্ৰথমতে ভিডিঅ'টো ক্লিক কৰি ভিডিঅ'টো ক্লিক কৰি তলত দিয়া এনেকুৱা এটা লিংক থাকিব, এই লিংকটোত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট PDF ফাইলটো লিংকটো পাই যাব। এনেদৰে আপোনালোকে ফাইলটো পাই যাব। পাই গ'লে ওপৰত থকা এই বুটনটোত ক্লিক কৰিলে আপোনালোকৰ ডাউনলোডিং আৰম্ভ হৈ যাব। এনেদৰে আপোনালোকে ডাউনলোড কৰি ল'ব। থেংক ইউ। ইয়াৰ পিছত অ'কে টিপিলে আপোনালোকৰ ডাউনলোডিং হ'ব।